নমস্কাৰ সংগীতাস কিচেনলৈ আপোনালোকক স্বাগতম জনাইছোঁ মই মোৰ আন এটি ৰেচিপি লৈ আহিছোঁ সেইটো হৈছে ভেজ পোলাও উইথ বাটাৰ চিকেন আৰু ভেজ পোলাওৰ কাৰণে মোক লাগিব জহা চাউল গাজৰ আৰু মটৰ অলপ সৰু সৰুকৈ গাজৰ মই কাটি থৈছোঁ একেলগত এটা সৰু পিঁয়াজ লাগিব গৰম মছলা লাগিব গৰম মছলাত আছে আপোনাৰ তেজপাত এটুকুৰা ডালচেনি ডাঙৰ ইলাচি এটা সৰু ইলাচি এটা লং কেইটামান সোৱাদ অনুসৰি নিমখ লাগিব অলপ আদা ৰচুনৰ পেষ্ট মই পানী দি গুলি থৈছোঁ আৰু অলপ ৰিফাইণ্ড লাগিব আৰু বাটাৰ চিকেনৰ মোক কাৰণে লাগিব চিকেন চিকেন মই হাফ কেজি লৈছোঁ আপোনালোকৰ যদি বেছি লাগে বেছিও ল'ব পাৰে পৰিমাণটো কম হ'লে কমো লাগিব পাৰে আৰু লাগিব আদা নহৰু পেষ্ট অলপ পিঁয়াজ লাগিব অলপ জালুকৰ গুড়ি লাগিব অলপ গোটা গৰম মছলা লাগিব অলপ গুড়ি গৰম মছলা লাগিব অলপ জিৰা পেষ্ট জিৰা গুড়ি লাগিব অলপ ধনিয়া গুড়ি লাগিব সোৱাদ অনুসৰি নিমখ লাগিব আৰু যিহেতু মই বাটাৰ চিকেন বনাই আছোঁ মোক অলপ বাটাৰ লাগিব সেয়া এতিয়া মই ভেজ পোলাও বনাম মই এটা কুকাৰত বনাম আপোনালোকে যে চচপেনত বনাব বিচাৰে চচপেনটো বনাব পাৰে মই অলপ ডাঙৰ চামুচেৰে 2 চামুচ ৰিফাইণ্ড তেল দিছোঁ তেলখিনি অলপ গৰম হোৱাৰ পিছত মই 1/2 টিস্পুন অলপ চেনি দিম চেনিটো অপশ্যনেল হয় যদি আপোনালোকে দিব বিচাৰে দিব যদি দিব নিবিচাৰে নিদিলেও হ'ব এয়া মই চেনিখিনি দিয়াৰ পিছত অকণমান চেনিখিনি ব্ৰাউন হোৱাৰ পিছত মই গৰম মছলাখিনি দি দিম ইয়াত মই গৰম মছলাখিনি দি দিম গৰম মছলাখিনি অকণমান 30 ছেকেণ্ডমান ভজাৰ পিছত মই আদা নহৰু পেষ্টখিনি মই এনেকৈ পানীৰে গুলি থৈছিলোঁ এতিয়া মই লাহেকৈ ইয়াত গেছটো কমাই আদা নহৰু পেষ্টখিনি দি দিম আৰু মই এনেকৈ ভাপি দিম দেখা 30 ছেকেণ্ডৰ পিছত মই এনেকৈ কুকাৰৰ ঢাকনটো শিকাম তাৰপিছত মই ইয়াত পিঁয়াজখিনি দি অলপ ব্ৰাউন কৰি দিম এয়া মই পিঁয়াজখিনি অলপ ব্ৰাউন হোৱাৰ পিছত এতিয়া জহা চাউলখিনি মই ভালকৈ ধুই থৈছিলোঁ সেইখিনি অলপ মই ভাজি লওঁ আৰু লগতে মই গাজৰ আৰু মটৰখিনি মিক্সকৈ দি দিম আৰু মই এইখিনি 10 মিনিটমান ভালকৈ ভাজি লওঁ এয়া মই 10 মিনিট ভজাৰ পিছত এয়া এনেকৈ কালাৰটো এনেকৈ ব্ৰাউন কালাৰ হৈ গ'ল আৰু এতিয়া মই ইয়াত পানী দি দিম মই যিটো বল দি চাউল লৈছিলোঁ সেইটো বল দি মই ইয়াত 2 বল পানী দি দিম এনেকৈ পানী দি মই ঢাকনখন মাৰি 2টা চিটি অহালৈকে ৰাখিম এয়া মই ভেজ পোলাওখিনি এইফালে বহাই দিলোঁ আৰু মই এতিয়া বাটাৰ চিকেনখিনি বনাম বাটাৰ চিকেনখিনি মই লোহাৰ কেৰাহীত বনাম এয়া মই ডাঙৰ চামুচেৰে 2 চামুচ মই ৰিফাইণ্ডে দি বনাইছোঁ আপোনালোকে মিঠাতেল বা ঘিহি দি বনালেও বনাব পাৰে আৰু মই অলপ বাটাৰ দিম এতিয়া আৰু বাকীখিনি মই শেষত দিম প্ৰথমতে মই গৰম মছলাখিনি দি ল'ম ইয়াতে তেজপাত দিছোঁ লং ইলাচি ডালচেনি অকণমান এইখিনি ভজা হোৱাৰ পিছত মই পিঁয়াজ অলপ পিঁয়াজ দিম এতিয়া আৰু অলপ মই শেষত দিম ইয়াৰ পিঁয়াজখিনি অলপ ব্ৰাউন ব্ৰাউন হ'ব লৈছে মই এতিয়া ইয়াত চিকেনখিনি দি দিম মই চিকেনখিনি আপোনাৰ স্কিন থকা লৈছোঁ আপোনালোকে যদি স্কিন থকা বেয়া পায় এভইড কৰিব পাৰে মই চিকেনখিনি ভালদৰে ফ্ৰাই কৰি ল'ম সেয়া মই অলপ চিকেনখিনি ব্ৰাউন হোৱালৈকে ভাজি ল'লোঁ বাটাৰ আৰু তেলত
তাৰপা মই কে লাহেকে এতে আদা নহৰু পেষ্টখিনি দি দিম। আদা নহৰু পেষ্টখিনি দিয়াৰ পিছত অকণমান ভাজি ল'ম। আদানহৰু গোন্ধটো যোৱালৈকে মই অকণমান ভাজি লৈছোঁ। তাৰপিছত মই এতিয়া জিৰা পাউডাৰখিনি দি দিছোঁ, ধনিয়া পাউডাৰখিনিও দি দিলোঁ, জালুকৰ গুড়িখিনিও দি দিছোঁ আৰু সোৱাদ অনুসৰি নিমখখিনিও দি দিছোঁ। ইয়াত মই হালধি আৰু জলকীয়া পাউডাৰ ব্যৱহাৰ নকৰোঁ। এয়া মই 10 মিনিট ভজাৰ পিছত এনেকুৱা হৈ গৈছে। তাৰপিছত মই আৰু ডাঙৰ এটা পিঁয়াজ অলপ ডাঙৰ ডাঙৰকৈ এনেকুৱা টুকুৰা কৰি থৈছিলোঁ, সেইখিনি মই দি দিম। পিঁয়াজখিনি দিয়াৰ পিছত মই মাত্ৰ 5 মিনিটমান আৰু ভাজিম যাতে পিঁয়াজটো অকণমান গলি যায়। এয়া মই অলপ সময় পিঁয়াজখিনি দিয়াৰ পিছত ভজাৰ পিছত এনেদৰে পিঁয়াজখিনি চফ্ট হৈ গ'ল। এতিয়া মই শেষত অলপ জালুকৰ গুড়ি আৰু দি দিম আৰু গৰম মচলা। গৰম মচলাটো হোম মেড হয়, মই গোটা গৰম মচলা দিছোঁ, শেষত মই আকৌ গুড়ি গৰম মচলাও দিছোঁ আৰু শেষত মই বাটাৰ দি দিম ওপৰত। আপোনালোকক মই এটা কথা ক'ব পাহৰিছোঁ, মই ইয়াতে কোনো পানী ব্যৱহাৰ কৰা নাই, মই মাংসৰ পৰা যি তেল ওলাইছে সেই তেলটোতে ভালকৈ ভাজি ভাজি মাংসখিনি বনাইছোঁ। এয়া মোৰ বাটাৰ চিকেনখিনি এতিয়া হৈ গৈছে, অলপ 2 মিনিটমান ঢাকি থৈ দিম। এয়া মোৰ ভেজ পোলাও আৰু বাটাৰ চিকেন ৰেডি হৈ গ'ল খাবৰ বাবে। আপোনালোকে ঘৰত এবাৰ বনাই ট্ৰাই কৰি চাবচোন, খুবেই ভাল হয় খাবৰ কাৰণে। আৰু যদি মোৰ ৰেচিপিটো আপোনালোকৰ ভাল লাগে, লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব আৰু শেষত ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।